নমস্কার বন্ধুসকল, মই হিমন্তই আপোনালোক সকলোকে ৰুৰেল ব্লগ ইউটিউব চেনেললৈ স্বাগতম জনাইছো। আহক আজি অসমৰ জনপ্ৰিয় নাগাৰানামৰ পাঠক মন্টু ডেকাদেৱৰ এই বৰ্ষৰ শ্ৰেষ্ঠ নাগাৰানামৰ কিছু দৃশ্যাংশ চাওঁ আহক। প্লিজ ভিডিঅটো চাই ভাল লাগিলে লাইক কৰিব আৰু ৰুৰেল ব্লগ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে ভিডিঅটো শেষলৈ চাই যান। ধন্যবাদ থাকিল। Hey, no.